সো সিম্পলি ইয়াতে আহিব মই লিংকটো ডেসক্ৰিপশ্যনত দি দিম ইয়াতে স্ক্ৰল ডাউন কৰিব আৰু ইয়াতে দেখা হৈছে মোবাইল কেনেদৰে এপ্লাই কৰিব লাগে ষ্টেপ বাই ষ্টেপ প্ৰচেছ দিয়া আছে আৰু এপ্লাই কাৰণে ইয়াতে দুটা লিংক দিয়া আছে এটা লিংক 1 লিংক 2 সো মই প্ৰথম লিংকটোত ক্লিক কৰিছোঁ আৰু প্ৰথম লিংকটোত ক্লিক কৰাৰ পিছত আমি sebaonline.org ত আহিছোঁ আৰু ইয়াতে দেখা হৈছে ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ ক্লাছ 3 পোষ্ট আৰু এইটো আৰম্ভ হ'ব 11/4/2022 at 11 AM অৰ্থাৎ ৰাতিপুৱা 11টা বজাত যেটো গ্ৰেড 3 পোষ্ট আছে হেতু এপ্লাই আৰম্ভ হ'ব আৰু গ্ৰেড 4 ৰ আৰম্ভ হ'ব ৰাতি দুপৰীয়া ৰাতি অৰ্থাৎ 11 তাৰিখৰ মিডনাইটত আৰম্ভ হ'ব সো আপুনি এপ্লাই কৰিব পাৰিব গ্ৰেড 3 ৰ কাৰণে 11 তাৰিখে 11 বজাত ৰাতিপুৱা আৰু গ্ৰেড 4 ৰ কাৰণে 11 তাৰিখৰ মিডনাইট সো আমাৰ হাতত সময় 1 মাহ থাকিব এপ্লাই কৰাৰ কাৰণে সো 1 মাহৰ ভিতৰত আপুনি এপ্লাই কৰিব পাৰিব